করিও কৃপা যেন সিদ্ধ হয় করিও কৃপা যেন সিদ্ধ হয় নারায়ণ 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 প্রজাপতির আপনার কণ্ঠর মধুর গীতর রাগিনী নির্বাপিত কর্মরি অন্তরের জবাগ্নি কি শুনিলো মই দেবরিখি প্ৰজাপতি অন্তৰত দাবাগ্নি জ্বলিছে হয় দেবরিখি সোনকালে অন্তৰৰ দাবাগ্নি নিৰ্বাপিত কৰাৰ উপায় চিন্তা কৰা দেবরিখি উপায় চিন্তা কৰিছো মাত্ৰ কাৰ্যক্ষেত্ৰটি প্ৰতিশোধি পুৰাবলৈ বাকী হয় দেবরিখি প্ৰতিশোধি প্ৰতিশোধ কাৰ ওপৰত প্ৰজাপতি ব্যক্ত কৰা অনকে দেবরিখি প্ৰজাপতি অমহানি স্বয়ম্বরের দিনা এই ভিক্ষারী নীলজ্জ শঙ্করে প্রবেশী মরি স্বয়ম্বরী সভাতি অপমানি করিলে ভীষণ গতিকে দেবরিখি সেই অপমানের প্রতিশোধ নলুয়া পর্যন্ত মই ক্ষান্ত নাথাকো নারায়ণ কি কৰিবা দক্ষ প্ৰজাপতি দয়াহীন মায়াহীন শিৱৰ মনত শত্ৰু মৃত্যু নাই বিশাল বিচ্ছৰ দেবরিখি নাগ নৰ দক্ষ ৰক্ষ উচ্চ নিচ জাতি ভেদ নকৰি বিচাৰ আপোন ইচ্ছাৰে ঘূৰি ফুৰে সেই শিৱ ফুল পাৰে দেবরিখি কোৱা প্ৰজাপতি অনকে কোৱা সমাগত বসন্ত পূর্ণিমা তিথি একই অভিনব মহাযজ্ঞময় কৰিম আয়োজন আৰু সেই যজ্ঞৰি অতিথিৰ নিমন্ত্ৰণৰ ভাৰি মই আপোনাক কৰিলো অৰ্পণ কওক দেৱঋষি পাৰিবনে কৰিব পাৰম হয় দেৱঋষি আপুনি তোমাৰ ইচ্ছাত মই নকৰো বাৰণ পিছে প্ৰজাপতি মই সেই কাক কেনেদৰে কৰিম নিমন্ত্ৰণ অনকে দেৱঋষি ব্ৰহ্মলোক দেৱলোক সুৰলোকী আৰু নাগলোকী যক্ষ ৰক্ষ নাগী নৰ গন্ধৰ্ব কিন্নৰী সকলোকে আপুনি কৰিব নিমন্ত্ৰণ কিন্তু মনত ৰাখিব দেৱঋষি নকৰিব নিমন্ত্ৰণ সেই সতী নীলজ্জ শংকৰক প্ৰজাপতি তোমাৰ মংগলৰ বাবে এটি কথা কব খোজো মই দেৱঋষি প্ৰলক্ষৰ ধন সোণ ঐশ্বৰ্য বিভূতি নাই যিজনৰ মনত অলপো অভিলাষ জাতিভেদ ধৰ্মভেদ নাই যিজনৰ মনতে সেইজন দেৱাদিদেৱ মহাদেৱক অৱজ্ঞা নকৰিব তুমি ক্ষুদ্ৰ কাৰণ বিশ্বৰ কল্যাণৰ হকে ত্যাগ কৰি সুস্বাদু অমৃত আকুণ্ঠ পুৰাই কৰিলে পাঞ্জি সেই হলাহল বিষ সেইহে নীলকণ্ঠ দেৱৰ দেৱক অপমান কৰি এনেভাৱে সম্পাদিত হব জানো মহাযজ্ঞ নব অনকে দেৱঋষি প্ৰজাপতি যজ্ঞ কৰ্তা মই নিজে এই দক্ষ প্ৰজাপতি ইবাদৰে মোৰ যজ্ঞ হব সম্পাদিত সেই বিষয়ে মই আপোনাৰ কোনো নেদেখো আলোচ্যৰ কাৰণ মাত্ৰ স্পষ্টভাৱে কওঁ কি মোৰ যজ্ঞৰ অতিথিৰ নিমন্ত্ৰণৰ ভাৰ আপুনি গ্ৰহণ কৰিব নে নকৰে কিন্তু ৰাজন শিৱহীন মহাযজ্ঞ হলে আয়োজন কিন্তু পৰিণাম হব কিন্তু তাৰ অতিকে ভীষণ পৰিণাম চিন্তা কৰে দুৰ্পৰি পৰিণাম চিন্তা কৰে অপৰাধ্যজনে পৰিণাম চিন্তা কৰি এই দক্ষ প্ৰজাপতিয়ে বেৰি ধৰ্ম নিদিয়া বিসৰ্জন দেৱঋষি
হিতাকাংক্ষী হয় যদি মোৰ কৰিছো প্ৰতিজ্ঞা মই তব সন্মুখত নৰখিম শিৱৰ নাম এই বৈক্ষত আছে যত শিৱ ভক্ত এই দক্ষপুৰী এটিকৈ সকলোকে মই কৰিম নিৰ্মূল আৰু আমি পৰম আনন্দৰে সেই ক্ষণলৈকে অপেক্ষা কৰিম নাৰায়ণ।